কমিটি মহোদয় যোগাযোগ আমাৰ সৈতে ৰাখিছিলে আৰু আনুষ্ঠানিকভাৱে আজি আমি সাক্ষাৎ কৰিবলৈ আহিছোঁ। আমি সাক্ষাতৰ পিছত কি হয় এইখিনি আনুষ্ঠানিক ছাত্ৰ ৰাজনীতি সদায় কৰি থকাটোৰ কোনো যুক্তিযুক্ততা নাই। এটা আমাৰ নিৰ্দিষ্ট বয়স হৈছে, আমিতো 60-70 বছৰ বয়সলৈ ছাত্ৰ ৰাজনীতি কৰি নাথাকোঁ। কোনোবাই ছাত্ৰ ৰাজনীতি কৰি থাকিব পাৰে 60-70 বছৰ বয়সলৈকে, গতিকে এটা আমাৰ নিৰ্দিষ্ট বয়সত আমি ছাত্ৰ ৰাজনীতি বাদ দিছোঁ আৰু তাৰপিছত আমি নিৰ্দিষ্ট সময়ত 17খন ছাত্ৰসন্থা মজিয়াৰ পৰা ওলাই আহিছোঁ আৰু সক্ৰিয় ৰাজনীতিলৈ যাম, ৰাইজৰ সেৱা কৰিম। আৰু ৰাইজৰ সেৱা কৰিবলৈ কেৱল ছাত্ৰ ৰাজনীতিয়ে সৰ্বোচ্চ নহয়, গতিকে বিভিন্ন পন্থা আছে আৰু ৰাইজৰ আশাকাংক্ষা পূৰণ কৰিবলৈ সক্ৰিয় ৰাজনীতিলৈ অহাটো জৰুৰী বুলি আমি অনুভৱ কৰিছোঁ। আৰু এটা নিৰ্দিষ্ট বয়সৰ পিছত 17খন ছাত্ৰসন্থা মজিয়াটো ত্যাগ কৰা উচিত বুলি ভাবিয়ে 17খন ছাত্ৰসন্থা মজিয়া ত্যাগ মুখ্যমন্ত্রী মহোদয়ে যোগাযোগ আমাৰ সৈতে ৰাখিছিলে আৰু আনুষ্ঠানিকভাৱে আজি আমি সাক্ষাৎ কৰিবলৈ আহিছোঁ। আমি সাক্ষাতৰ পিছত কি হয় এইখিনি আনুষ্ঠানিক ছাত্ৰ ৰাজনীতি সদায় কৰি থকাটোৰ কোনো যুক্তিযুক্ততা নাই। এটা আমাৰ নিৰ্দিষ্ট বয়স হৈছে, আমিতো 60-70 বছৰ বয়সলৈ ছাত্ৰ ৰাজনীতি কৰি নাথাকোঁ। কোনোবাই ছাত্ৰ ৰাজনীতি কৰি থাকিব পাৰে 60-70 বছৰ বয়সলৈকে, গতিকে এটা আমাৰ নিৰ্দিষ্ট বয়সত আমি ছাত্ৰ ৰাজনীতি বাদ দিছোঁ আৰু তাৰপিছত আমি নিৰ্দিষ্ট সময়ত 17খন ছাত্ৰসন্থা মজিয়াৰ পৰা ওলাই আহিছোঁ আৰু সক্ৰিয় ৰাজনীতিলৈ যাম, ৰাইজৰ সেৱা কৰিম। আৰু ৰাইজৰ সেৱা কৰিবলৈ কেৱল ছাত্ৰ ৰাজনীতিয়ে সৰ্বোচ্চ নহয়, গতিকে বিভিন্ন পন্থা আছে আৰু ৰাইজৰ আশাকাংক্ষা পূৰণ কৰিবলৈ সক্ৰিয় ৰাজনীতিলৈ অহাটো জৰুৰী বুলি আমি অনুভৱ কৰিছোঁ। আৰু এটা নিৰ্দিষ্ট বয়সৰ পিছত 17খন ছাত্ৰসন্থা মজিয়াটো ত্যাগ কৰা উচিত বুলি ভাবিয়ে 17খন ছাত্ৰসন্থা মজিয়া ত্যাগ মুখ্যমন্ত্রী মহোদয়ে যোগাযোগ আমাৰ সৈতে ৰাখিছিলে আৰু আনুষ্ঠানিকভাৱে আজি আমি সাক্ষাৎ কৰিবলৈ আহিছোঁ। আমি সাক্ষাতৰ পিছত কি হয় এইখিনি আনুষ্ঠানিক ছাত্ৰ ৰাজনীতি সদায় কৰি থকাটোৰ কোনো যুক্তিযুক্ততা নাই। এটা আমাৰ নিৰ্দিষ্ট বয়স হৈছে, আমিতো 60-70 বছৰ বয়সলৈ ছাত্ৰ ৰাজনীতি কৰি নাথাকোঁ। কোনোবাই ছাত্ৰ ৰাজনীতি কৰি থাকিব পাৰে 60-70 বছৰ বয়সলৈকে, গতিকে এটা আমাৰ নিৰ্দিষ্ট বয়সত আমি ছাত্ৰ ৰাজনীতি বাদ দিছোঁ আৰু তাৰপিছত আমি নিৰ্দিষ্ট সময়ত 17খন ছাত্ৰসন্থা মজিয়াৰ পৰা ওলাই আহিছোঁ আৰু সক্ৰিয় ৰাজনীতিলৈ যাম, ৰাইজৰ সেৱা কৰিম। আৰু ৰাইজৰ সেৱা কৰিবলৈ কেৱল ছাত্ৰ ৰাজনীতিয়ে সৰ্বোচ্চ নহয়, গতিকে বিভিন্ন পন্থা আছে আৰু ৰাইজৰ আশাকাংক্ষা পূৰণ কৰিবলৈ সক্ৰিয় ৰাজনীতিলৈ অহাটো জৰুৰী বুলি আমি অনুভৱ কৰিছোঁ। আৰু এটা নিৰ্দিষ্ট বয়সৰ পিছত 17খন ছাত্ৰসন্থা মজিয়াটো ত্যাগ কৰা উচিত বুলি ভাবিয়ে 17খন ছাত্ৰসন্থা মজিয়া ত্যাগ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।